মৰমৰ মইনাহত মই গীতাৰাণী ৰেকাই তোমালোকক আজিৰ পাঠলৈ পুনৰ স্বাগতম জনাইছোঁ আজি আমি আহিছোঁ অংকুৰণ প্ৰথম শ্ৰেণীৰ পাঠ নম্বৰ তিনি আৰু পাঠটিৰ নাম হৈছে কাউৰী আৰু মেকুৰীৰ মিতিৰালি কি আছিলে মেকুৰী আৰু কাউৰীৰ মিতিৰালি ইয়াৰ আগৰ ভিডিঅ'ত আমি কি পাইছিলোঁ আমি মেকুৰী আৰু কাউৰীৰ মিতিৰালিৰ সাধুটো শুনিছিলোঁ নহয়নে বাৰু এতিয়া আজিৰ খণ্ডত তোমালোকলৈ আমি আগবঢ়াইছোঁ চাবা ইয়াতে পাঁচটা বৰ্ণ আছে ইয়াৰ আগৰ ভিডিঅ'ত আমি বৰ্ণ শিকি আছোঁ নহয় জানো স্বৰবৰ্ণ আৰু ব্যঞ্জনবৰ্ণ শিকি আছোঁ আমি আৰু এতিয়া আজি আমি আহিছোঁ ইয়াৰ নতুন বৰ্ণকেইটামান শিকিম আৰু এই বৰ্ণকেইটা শিকাৰ আগতে তোমালোকৰ লগত মই এটি গীত গাম তোমালোকে মন দিবাচোন আৰু তোমালোকেও গাবলৈ চেষ্টা কৰিবা ঠিক আছে শুনিবা ইগল চৰাই উৰি আহি গছৰ ডালত পৰে তাকে দেখি মইনাহঁতে হাই উৰুমি কৰে ঋষি আছিল গছৰ তলত কৰি তপ জপ মইনাহঁতৰ হাই উৰুমিত ঋষিৰ ভাঙিল তপ এদিন এজনী মেকুৰী ওৰাঙলৈ গ'ল ঐৰাৱতৰ পিঠিত উঠি ঔৰ তলত ৰ'ল ঔ চিঙি ঐৰাৱতে মুখত ভৰাই থলে তাকে দেখি মেকুৰীয়ে এপাক নাচি দিলে আকৌ শুনিবা এবাৰ ইগল চৰাই উৰি উৰি গছৰ ডালত পৰে তাকে দেখি মইনাহঁতে হাই উৰুমি কৰে ঋষি আছিল গছৰ তলত কৰি তপ জপ মইনাহঁতৰ হাই উৰুমিত ঋষিৰ ভাঙিল তপ এদিন এজনী মেকুৰী ওৰাঙলৈ গ'ল ঐৰাৱতৰ পিঠিত উঠি ঔৰ তলত ৰ'ল ঔ চিঙি ঐৰাৱতে মুখত ভৰাই থলে তাকে দেখি মেকুৰীয়ে এপাক নাচি দিলে ভাল লাগিছেনে বাৰু তোমালোকৰ গীতটি তোমালোকে গাবলৈ চেষ্টা কৰিবা ঠিক আছে বাৰে বাৰে শুনিবা তাৰপিছত তোমালোকে গাবলৈ চেষ্টা কৰিবা তাৰপিছত চাবাচোন বাৰু আমি যে গীতটো গালোঁ এই গীতটোত এইকেইটা বৰ্ণ আছে ঠিক আছে এয়া চোৱা দেখিছা নহয় তোমালোকে বৰ্ডত এটা দুটা তিনিটা চাৰিটা পাঁচটা এই পাঁচটা বৰ্ণ আমি ইতিমধ্যে গোৱা গীতটোত আছে এতিয়া চাবা কি কি আছে এই বৰ্ণটোৰ নাম হৈছে দীৰ্ঘৌ এই বৰ্ণটোৰ নাম কি হৈছে দীৰ্ঘৌ আৰু ইয়াক আমি কম নামটো তাৰ দীৰ্ঘৌ কিন্তু আমি ইয়াক কম উ মন কৰিবা ইয়াৰ নামটো দীৰ্ঘৌ আৰু ইয়াক আমি কম উ আমি আগতে পাইছিলোঁ নহয় উ উ উ এইটো উ তাৰপিছত চাবা এই বৰ্ণটোৰ নাম হৈছে ৰি ৰি এই বৰ্ণটোৰ নাম হৈছে ঐ এইটোৰ নাম হৈছে ও আৰু এইটোৰ নাম হৈছে ঔ আকৌ চাবা এইটো হ'ল উ উৰে উন ৰি ৰিৰে ঋষি ঐ ঐৰে ঐৰাৱত অঁ হাতী হাতীৰ আন এটা নাম ঐৰাৱত উ উৰে উল আৰু ঔ ঔৰে ঔটেঙা বঢ়িয়া আকৌ চাবা উ উৰে উন ৰি ৰিৰে ঋষি ঐৰে ঐৰাৱত
ওরে ওল আর ওরে ঔটেঙা এতিয়া এই বর্ণকেইটা আমি যিকেইটা বর্ণ তোমাক চিনাকি করাই দিলো এতিয়া এইকেইটা আকৌ এবার পড়ু মন করিবা উ রি উ ঐ ঔ আকৌ চাবা উ কি আছিলে নামটো দীর্ঘ উ আর ইয়াক কম আমি উ রি ও ঐ ঔ এতিয়া এই বর্ণকেইটা কেনেকৈ লিখে আমি চাম ঠিক আছে মই লিখি দিছোঁ তোমালোকে কেনেকৈ লিখে মোৰ লগত চাই যাবা প্ৰথমতে মাত্ৰা দিম এনেকৈ আনিলোঁ তলৰ আঁচত লগাই দিলোঁ এনেকৈ দিলোঁ এইটো হৈ গ'ল উ আকৌ লিখি দিছোঁ এইটো হৈ গ'ল উ তাৰপিছত চাবা ৰি প্ৰথমতে আমি এনেকৈ আনিলোঁ এইখিনিলৈ দিবা এইটো ইয়ালৈকে দিবা এইটো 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 হৈ গ'ল ৰি আকৌ চাবা এইটো হৈ গ'ল ৰি চাবাচোন ৰিৰ ভাগকেইটা প্ৰথমতে আমি ৰিটো এনেকৈ দিলোঁ এনেকৈ দিলোঁ হয়নে আকৌ চাবা এনেকৈ ইয়ালৈকে দিছোঁ হয়নে এইটো ইয়াৰ পৰা ইয়াত শেষ কৰিছোঁ ধৰিব পাৰিছানে কোনটো কোনটো পাক আনিছোঁ ৰিটো অলপ টান সেইকাৰণে মই তোমালোকক বাৰে বাৰে দেখুৱাইছোঁ এইটো আছিলে ৰি এতিয়া আমি আহিছোঁ ওটো চাবা প্ৰথমতে এনেকৈ দিলোঁ এই আখৰকেইটাৰ ওপৰত মাত্ৰা নাই ৰিটোৰ ওপৰত মাত্ৰা নাই ওটোৰ ওপৰতো মাত্ৰা নাই হৈ গ'ল ও ঠিক আছে এতিয়া চাবা ঐ এইটো হৈ গ'ল ঐ আৰু তাৰপিছত লিখিম আমি ঔ তোমালোকে তোমালোকৰ বহীত সদায় দুডাল আস্তনা থাকে নহয় সেইকাৰণে কি কৰিবা ওপৰৰ আঁচৰ পৰা তলৰ আঁচত সদায় আখৰবিলাক লগাই লিখিবা ঠিক আছে হৈ গ'ল আমাৰ লিখা তোমালোকে চেষ্টা কৰিবা এতিয়া চাবা আমি আকৌ কেইটামান নতুন বৰ্ণ শিকিম আগৰ পাঁচটা শিকিলোঁ এতিয়া আকৌ নতুন কেইটামান শিকিম চাবা এইটো কি বাৰু ধৰিব পাৰিছা নহয় জানো সহা অঁ এতিয়া ক'ৰ পৰা হৈছে চাবা এইটো হৈছে তালব্য স কি ক'লোঁ তালব্য স আৰু এই তালব্য সটোক আমি কি বুলি ক'ম আগতে যেনেকৈ দীৰ্ঘ উ কৈছিলোঁ এই তালব্য হক ক'ম আমি স কি ক'ম স আৰু হৰে সহা হৰে কি সহা তাৰপিছত চাবা এইটো কি এই বৰ্ণটোৰো এটা নাম আছে ইয়াক কোৱা হয় অন্তস্থ ইয় অন্তস্থ ইয় কিন্তু ইয়াক আমি কি বুলি ক'ম ইয় ক'ম ইয়াক ক'ম আমি ইয় আৰু ইয়ৰে কি হয় ইয়াক ইয়ৰে হয় ইয়াক তাৰপিছত চোৱা এইটো এটা বৰ্ণ এই বৰ্ণটোৰ নাম হৈছে নিয় এই বৰ্ণটোৰ নাম হৈছে নিয় আৰু এই নিয়টো কি হয় নিয়ৰে আমি নাপাওঁ গতিকে নিয়টো আমি শেষত পাম কি হ'ব এইটো হৈছে জিয়া জিয়া নিয় ক'ত পায় জিয়াত পায় ঠিক আছে নিয়ৰে জিয়া তাৰপিছত চাবা এইটো এইটো হৈছে মূৰ্ধন্য স মূৰ্ধন্য স এতিয়া আগত যেনেকৈ আমি এইটো পাইছিলোঁ তালব্য স ইয়াক কৈছিলোঁ আমি স এতিয়া এইটো মূৰ্ধন্য স আৰু এই মূৰ্ধন্য হক আমি ক'ম স এইটোও স এইটোও স কাৰণ চাবা এই হৰে হাৰ হাৰ গৰু হয়নে সেইটো হৰে হাৰ তাৰপিছত চাবা এইটোৰ নাম হৈছে অন্তস্থ জ এইটোৰ নাম হৈছে অন্তস্থ জ আৰু এইটোক আমি ক'ম জ এইটোক আমি ক'ম জ জৰে
যতৰ বুজি পালানে তোমালোকে এতিয়া মই আকৌ কৈ দিছো হ হৰে হহা য় য়ৰে য়াক নিয় নিয়ৰে জিয়া হ হৰে হাৰ আৰু য যৰে যতৰ এতিয়া এই মাত্ৰ যিকেইটা বৰ্ণৰ লগত আমি চিনাকি হ'লোঁ এই বৰ্ণকেইটা এবাৰ আমি পঢ়িম আৰু পঢ়াৰ পিছত আকৌ কেনেকৈ লিখে লিখিম ঠিক আছে এতিয়া চাবা এইটো কি আছিলে তালব্য হ আমি তাক কম হ মন কৰিবা নামটো তালব্য হ কিন্তু ইয়াক আমি কম হ এইটো আছিলে অন্তস্থ য় আৰু ইয়াক কম আমি য় এইটো হৈছে নিয় এইটো হৈছে মূৰ্ধন্য হ আৰু তাক কম আমি কি হ আৰু এইটো হৈছে অন্তস্থ য আৰু তাক কি বুলি কৈছোঁ আমি য এতিয়া আকৌ পঢ়িছোঁ হ য় নিয় হ য আকৌ চোৱা হ য় নিয় হ য মনত ৰ'ব নহয় এতিয়া আমি কেনেকৈ লিখে এই বৰ্ণকেইটা মই লিখি দিছোঁ তোমালোকে বোৰ্ডত চাবা চোৱা ইয়াক এনেকৈ আনিলোঁ তলৰ আঁচত লগাই ওপৰলৈ এইটো হৈছে হ আকৌ চাবা হ হৈ গ'ল আমাৰ তাৰপিছত কি আহিলে নিয় আকৌ চাবা এটা কথা মন কৰিবা এইটো লিখোঁতে কি হ'ব আমি বহুতে কি কৰোঁ এনেকুৱা হয় এইটো ভুল আমি এইটো এনেকৈ ইয়াত লাগিব লাগিব তাৰমানে এইটো এইটো হ'ল নিয় ঠিক আছে আৰু তাৰপিছত কি আহিলে জ মাত্ৰা দিলোঁ ওপৰত এৰি দিলোঁ এইটো হৈ গ'ল জ আকৌ চাবা জ তাৰপিছত কি আহিলে মূৰ্ধন্য হ হ আকৌ লিখিছোঁ তাৰপিছত চাবা এইটো ইয়াতে লিখি দিছোঁ য় এইটো জ্বৰ নিচিনাই তলত কিন্তু এইটো থাকিব এইটো হ'ব য় ঠিক আছে এইটো কি কি লিখিলোঁ হ নিয় জ হ য় ঠিক আছে তোমালোকে চেষ্টা কৰিবা এতিয়া আমি যিকেইটা বৰ্ণ শিকিলোঁ আজিৰ পাঠত যিকেইটা বৰ্ণ শিকিলোঁ সেই বৰ্ণকেইটাৰে আমি কিছুমান শব্দ গঠন কৰিবলৈ শিকো আহা ঠিক আছে চাবাচোন কেনেকৈ শব্দ গঠন হ'ব এয়া হ ক হ ক কি হ'ল হক দুটা বৰ্ণ লগ লাগি এটা শব্দ হ'ল আৰু সেইটো হৈছে হ ক হক আকৌ তিনিটা বৰ্ণ লগাই দিছোঁ চোৱা হ ক ত কি হ'ল হকত মন কৰিবা ইয়াতে দুটা আছিলে তাতে তিনিটা হ'লগৈ আকৌ চাবা জ হ জহ জ ম জ জমজ ভ য় ভয় অ ভ য় অভয় উ ন উন উ হ ল ওখৰ মানে সাৰুৱা মাটি দেই তোমালোকক কোনোবাই সুধিব পাৰে ওখৰ মানে কি ওখৰ মানে সাৰুৱা মাটি উ ল উল উ ল গ উলগ ঔ ম ঔম ঔ হ ধ ঔষধ এতিয়া চাবাচোন আকৌ মাতি দিছোঁ হক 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 ত হকত জ হ জ জ ম জ জমজ ভয় ভয় অভয় অভয় উ ন উন উখৰ উখৰ উল উল
ওলগ ওলগ ঔম ঔম ঔষধ ঔষধ ঠিক আছে মাতিব পাৰিবা নহয় তোমালোকে এতিয়া চাবা আমি এই চিনকেইটা মনত পৰিছেনে তোমালোকৰ ইয়াৰ আগৰ পাঠটোত এই চিনকেইটা আমি আলোচনা কৰিছিলোঁ নহয় মই আকৌ এবাৰ তোমালোকক পুনৰ কৈ দিছোঁ এই চিনকেইটাৰ নাম কি কি আছিলে ঠিক আছে তোমালোকে যদি কোনোবাই পাহৰি চাওঁ মনত ৰাখিবা এই চিনকেইটা কি আছিলে আকাৰ ইকাৰ ইকাৰ একাৰ আৰু ক'ৰ পৰা আহিছিলে আৰ পৰা আকাৰ ইৰ পৰা ইকাৰ ইৰ পৰা ইকাৰ এৰ পৰা একাৰ কি কি পালোঁ আৰ পৰা আকাৰ ইৰ পৰা ইকাৰ আৰু এৰ পৰা একাৰ ঠিক আছে মইনাহঁত আজিৰ পাঠটো বাৰু তোমালোকৰ কেনেকুৱা লাগিল যিকেইটা বৰ্ণ আমি শিকিলোঁ সেই বৰ্ণকেইটাৰে শব্দ গঠন কৰিলোঁ হয়নে আৰু বৰ্ণকেইটা আমি লিখিবলৈ চেষ্টা কৰিলোঁ আৰু তাৰপিছত আমি আগৰ পাঠত হৈ যোৱা চিনকেইটাও পুনৰ মনত পেলালোঁ এতিয়া আজিলৈ সামৰিছোঁ আৰু পিছৰ খণ্ডটিলৈ তোমালোকক আকৌ নতুন বস্তু লৈ আহিম আজিলৈ ধন্যবাদ।